ৰাতিপুৱাই ই ৰিক্সাখন লৈ ওলাই যায় ডিমৰ ৰূপহী পামৰ ৰোহিত গগৈ। ই ৰিক্সাখনে ৰোহিত গগৈ পৰিয়ালৰ জীৱিকাৰ সমল। বৰহমপুৰৰ চলচলিৰ সন্তত দাসে ৰাতিপুৱাই সেৱা এটা জনাই খুলি লয় চেলুনখন। লোকক চিকুণ কৰা চন্দন দাস পেচাত এজন নাপিত। গোসাঁইগাঁৱৰ মন্তেশ্বৰ বৰ্মনে ৰাতিপুৱা ওলাই যায় ৰাজমিস্ত্ৰীৰ লগত। দিনটো ৰাজমিস্ত্ৰীৰ লগত যোগালিৰ কাম কৰি পৰিয়ালটোৰ বাবে যোগান কৰে দুবেলাৰ দুমুঠি। জামুগুৰি হাতৰ অৰূপৰো আছে জীৱিকাৰ সম্বল হিচাপে এখন চেলুন, কিন্তু এওঁলোকৰ এই পৰিচয়সমূহ এতিয়া অতীত। এতিয়াৰে পৰা এওঁলোক একো একোজন চৰকাৰী চাকৰিয়াল। এওঁলোকৰ কোনোবাই পাইছে বন বিভাগত চাকৰি, কোনোবাই পাইছে আৰক্ষীত চাকৰি। আজি ভাল লাগিছে, চৰকাৰী চাকৰি এটা পাইছোঁ। ঘৰৰ পৰা খবৰ দিলে, মই এইটো বেটেৰী চলাবলৈ ওলাই গৈছিলোঁ। তাতে বেটেৰী চলাই থাকোঁতে গাঁৱৰ ডেকাসকলে চবে ৰিজাল্ট চাই মোক জনোৱাত মই আজি এতিয়া ঘৰ আহি পাইছোঁহি। ভাল লাগিছে, আজি চৰকাৰী চাকৰি এটা পাইছোঁ। একো এটকা টকা পইচা নিদিয়াকে আজি চৰকাৰী চাকৰি এটা পাবলৈ সক্ষম হৈছোঁ। গৰেশৰে পিতৃহাৰা দুই ভাতৃ বিমল ডেকা, পুতুল ডেকা। অত্যন্ত দৰিদ্ৰ পৰিয়ালৰ দুই ভাতৃয়ে আবকাৰী আৰু কাৰাগাৰ আৰক্ষীত লাভ কৰিলে চাকৰি। বঙাইগাঁৱৰ বৈতামাৰীৰ এই ঘৰটোতে জীৱন সংগ্ৰাম আৰম্ভ কৰিছিল সংগীতা চৰকাৰে। সংগীতা এতিয়া আবকাৰী বিভাগৰ এগৰাকী চাকৰিয়াল। এটা জৰাজীৰ্ণ ঘৰৰ পৰাই আকাশ চোৱাৰ সপোন দেখিছিল যোগী খোপাৰ চলাপাৰাৰ মুক্তাৰ হুছেনে। ৰাজ্য চৰকাৰৰ শেহতীয়া ফলাফলত মুক্তাৰে লাভ কৰিলে বন বিভাগৰ চাকৰি। টিংখাঙৰ দৰিদ্ৰ কৃষক পৰিয়ালৰ সন্তান দীপাংকৰ গগৈ আৰু পাৰভেজ গগৈয়ে লাভ কৰিছে আৰক্ষী বিভাগত চাকৰি। চবতে মই কৰিছিলোঁ আপোনাৰ, এইটো এইবাৰ লাষ্ট। মই যিহেতু বয়সৰ অতিক্ৰম কৰি গৈছিলোঁ, যিহেতু 28 বছৰলৈকে দিছিলে OBC এ চিলেকশ্যন, আৰু মোৰ 27 বছৰ 27 বছৰ 27 বছৰ সোমাবলৈ হৈছিলেগৈ আৰু লাষ্ট মুহূৰ্তত এতিয়া শেষ হাঁহি মাৰিছোঁ। তাকে ধন্যবাদ জনাইছোঁ অসম চৰকাৰকো। মই আপোনাৰ ফৰেষ্ট গ্ৰেড 1, তাৰপিছত ফৰেষ্ট গাৰ্ড আৰু APS। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইদৰে বহুত দৰিদ্ৰ সংগ্ৰামী পৰিয়ালৰ মুখত জিলিকি উঠিছে প্ৰাপ্তিৰ হাঁহি। শালবাৰী সোণবাৰীত 5 জনকৈ যুৱকে লাভ কৰিছে বিভিন্ন বিভাগত চৰকাৰী চাকৰি। এই খবৰবোৰে আশাৰ বতৰা কঢ়িয়াই আনিছে ৰাজ্যৰ নিয়োগ খণ্ডত। উৎসাহিত হৈছে আৰু বহু যুৱক যুৱতী। ব্যুৰো ৰিপৰ্ট, NB News।